বিৰতিৰ পাছত উভতি আহিছো আৰু ইতিমধ্যে আমি জনাইছোঁ যে পূজাৰ প্ৰস্তুতি ইতিমধ্যে চলিছে সমগ্ৰ ৰাজ্যজুৰি অনুষ্ঠিতকৈ হলেও পূজা অনুষ্ঠিত কৰা হ'ব পূজা কমিটিসমূহ ব্যস্ত হৈ পৰিছে কৰবাত ঘট পূজাৰ ব্যৱস্থা কৰা হৈছে কৰবাত সৰু মূৰ্তি বা সৰু প্ৰতিমা সজাই থকা হৈছে বা নিৰ্মাণ কৰি থকা হৈছে ডিব্ৰুগড়ৰ পৰিৱেশ আমাক জনাব আমাৰ সাংবাদিক তমাজ বুঢ়াগোঁহাই দুৰ্গা পূজালৈ মাজত মাত্ৰ ছটা দিন বাকী আছে আৰু তাৰ পূৰ্বে আমি কিছু ব্যক্তিসমূহ এবাৰ প্ৰতিমা মই দেখুৱাবলৈ চেষ্টা কৰিম দৰ্শকসকলক আৰু এয়া হৈছে কম উচ্চতাৰ কিছু দুৰ্গা প্ৰতিমা ইয়াৰ উচ্চতা হৈছে 2 ফুট আৰু 1.5 ফুটলৈকে আৰু এইবাৰ বিশেষভাৱে এই প্ৰতিমা তৈয়াৰ কৰা হৈছে যিহেতু প্ৰতিখন পূজা মণ্ডপে বা প্ৰতিখন পূজা কমিটিয়ে অনুষ্ঠিতভাৱে পূজা পালন কৰিছে কলচী পূজা পালন কৰিছে আৰু এইদৰে সৰু মূৰ্তিৰে তেওঁলোকে দুৰ্গা পূজা পালন কৰিব মই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এয়া হৈছে বিশেষভাৱে নিৰ্মাণ কৰা দুৰ্গা প্ৰতিমা সৰু দুৰ্গা প্ৰতিমা এবাৰ নিৰ্মাণ কৰিছে প্ৰতিখন পূজা কমিটিয়ে এইবাৰ এইদৰে সৰু দুৰ্গা প্ৰতিমাৰে তেওঁলোকে নিজৰ পূজা অনুষ্ঠিত কৰিব লগতে কিছু সংখ্যক যি কমিটি আছে তেওঁলোকে কলচী পূজা কৰিব আৰু শিল্পী আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু কম সময়ৰ ভিতৰত এতিয়া তেওঁলোকে এই প্ৰতিমাসমূহ নিৰ্মাণ কৰিছে বিশেষভাৱে নিৰ্মাণ কৰিছে এইবাৰ আপোনালোকে কিমান নিৰ্মাণ কৰিছে এনেধৰণৰ নখন বনাম সৰু সৰু নখন বনাম টাইমটো নাই আৰু মানুহো নাই আমি বাপ বেটা মিলি কৰি আছোঁ সেইকাৰণে আৰু কি কৰিম কৰিবলৈ একো নাই আগতে আপোনালোকে কিমান অৰ্ডাৰ কৰে আগতে ঘূৰাবলৈ আমি ডাঙৰ ডাঙৰ 15টা বনাইছিলোঁ এতিয়াতো 15টা জেগা সেইটো মূৰ্তি জুৰিলে 15টা এটা নহয় সেইটো আমাৰ এইবোৰ এনেকৈ চলিব লাগিব আমাৰ চৰকাৰে কিবা কৰা নাই আমাক এতিয়া টাইমটো দিলে আজি 4 দিনমান হ'ল তাৰ সব কাষ্টমাৰ কৰি আছে ঘূৰি আছে সিহঁতে পূজা বুলি কৰিব সেইকাৰণে মই সৰু সৰু অৰ্ডাৰ দিলে বোলো 9টা ল'লোঁ এই 9টাই বনাই দিওঁ আৰু 6টা দিন বাকী আছে সময়ত হ'ব কিনে নম্বৰ কৰিবই লাগিব ৰাতি দিনে কৰি কৰিলে কৰিব লাগিব বস্তুটো ৰাতি দিন খাটি হ'লে আমাক এটা দিবই লাগিব কাৰণ পূজাৰ বস্তু নহয় এটা দিবই লাগিব আমাক হয় দুৰ্গা পূজা বুলি ক'লে আমি অন্য সময়ত আমি দেখোঁ সুউচ্চ মণ্ডপ দেখোঁ আমি ৰমক জমক দেখোঁ পূজাৰ কিছু আনন্দ দেখোঁ আৰু যি সুউচ্চ প্ৰতিমা আমি দেখোঁ এইবাৰ তাৰ বিপৰীত ছবি এক আমি দেখিবলৈ পাইছোঁ আৰু এক ব্যতিক্ৰমী ধৰণৰ দুৰ্গা প্ৰতিমা আমি দেখিবলৈ পাইছোঁ যাৰ উচ্চতা যথেষ্ট কম আৰু এইদৰে সৰুকৈ তেওঁলোকে প্ৰতিমা নিৰ্মাণ কৰিছে আৰু অনুষ্ঠিতভাৱে এবাৰ যিহেতু পূজা অনুষ্ঠিত হ'ব আৰু 4 দিন পূৰ্বৰে পৰা এই প্ৰতিমাসমূহ তেওঁলোকে নিৰ্মাণ কৰিবলৈ লৈছে অকল 2জন কাৰিকৰে তেওঁলোকে পিতা পুত্ৰ 4 দিন পূৰ্বৰে পৰা এই প্ৰতিমাসমূহ নিৰ্মাণ কৰিছে আৰু এইদৰে এতিয়া মৃৎশিল্পীসকলে কিছু পৰিমাণে এতিয়া ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে আৰু এইবাৰ আন কালৰ দৰে পৰিৱেশ নহয় বিপৰীত ছবি এইবাৰ আৰু তাৰে ফলত আমি দেখিছোঁ এইবাৰ কিছু সৰু সৰু এইদৰে দুৰ্গা প্ৰতিমা তেওঁলোকে নিৰ্মাণ কৰিছে আৰু এই প্ৰতিমাতে এবাৰ বিধি বিধান মতে ৰীতি নীতি মতে পূজা কৰা হ'ব আমাক ডিব্ৰুগড়ৰ পৰিৱেশ দেখুৱালে ঠিক তেনেধৰণে আমি যিহেতু কৈ গৈছোঁ যে গুৱাহাটী মহানগৰীতো অনুষ্ঠিতীয়াকৈ পূজা অনুষ্ঠিত হ'ব ঠাই ঠাই অনুষ্ঠিত হ'ব বা সৰু প্ৰতিমা ব্যৱহাৰ কৰা হ'ব স্থাপন কৰা হ'ব ঠিক তেনেধৰণে ঘট পূজা কৰা হ'ব অধিক জনাব আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্যই শাৰদীয় দুৰ্গা পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু তেনে অৱস্থাত কভিড-19ৰ পৰিপ্ৰেক্ষিতত ৰাজ্যত তথা দেশত এইবাৰ উৎসৱ উদযাপন কৰিবলৈকে চৰকাৰী বহু নীতি নিৰ্দেশনা ইতিমধ্যে জাৰি কৰিছে আৰু এই নীতি নিৰ্দেশনাসমূহৰ গইনালৈয়ে বা নীতি নিৰ্দেশনাসমূহ সকলোৰূপে পালন কৰি পূজা সমিতিসমূহেও চেষ্টা চলাইছে আৰু দেখিব পোৱা গৈছে যে তাৰ প্ৰাক মুহূৰ্তত ইতিমধ্যে যিসকল মৃন্ময় শিল্পী সেই শিল্পীসকলৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে ইতিমধ্যেই পূজাস্থলীত পূজা অৰ্চনাৰ বাবে যি দেৱীৰ ৰথ ইতিমধ্যে বনাই থকা হৈছে আৰু আমি দেখিছোঁ যে ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত আগবাঢ়িছে কাৰণ যিসকল শিল্পী দিনে ৰেখাৰ প্ৰচেষ্টা কাৰণ তেখেতসকলে অপেক্ষা কৰিব লগা হৈছিলে বহুদিন কাৰণ প্ৰশাসনৰ নীতি নিৰ্দেশ ওলোৱা নাছিলে বহু সময় ধৰি আৰু তাৰপিছত সেই নীতি নিৰ্দেশ যেতিয়া জাৰি হৈছিলে সেই নীতি নিৰ্দেশত কোৱা হৈছিলে যে 3.5 ফুটৰ ওপৰত দেৱী প্ৰতিমা অস হ'ব নোৱাৰিব ঠিক একেদৰে কিছুমান নীতি নিৰ্দেশনা জাৰি কৰা হৈছিল আৰু সেই সকলো নীতি নিৰ্দেশনা মানি ইতিমধ্যে দেখিব পোৱা গৈছে এইদৰে এতিয়া পূজাৰ বাণিজ্যিক বিৰতি নিউজ ফ্লেশ আগবঢ়াইছে।